গুড মৰ্ণিং এভৰিওৱান, কি খবৰ? সকলোৰে ভালে আছেনে? মোৰো বৰ্তমান ভালেই। ৰাতিপুৱা শুই উঠি আহি অকলে অকলে বহি আছোঁ আগফালে। কিনো কৰিম বুলি অকণমান চাহকে খাই লওঁ। অকলে অকলে চাহকে খালোঁ অকণ। বেটাও শুই আছে আৰু বাপেকো শুই আছে। কিনো কৰিম আৰু, অকলে অকলে চাহ খাই ভাল নালাগে। তথাপিও উপায় নাই, চাহ খাব, চাহ খাই আকৌ যাবলৈ হ'বই যে দোকানলৈ, সেইবুলিয়ে অকণমান খাই ল'লোঁ। খাই মেলিয়ে তাৰপিছত চাহ খাই থাকোঁতে আৰু বেটা উঠিলেই। বেটাক লৈ মেলি আমি এতিয়া দোকান পালোঁহি। দোকানখন আহি পাওঁহি, গোটেই ধূলি ধূলি হৈ থাকে, চবতে ধূলি হৈ থাকে। ৰাস্তা কিনাৰতে যে বৰ ধূলি সোমায়, সদায় সাৰিব পুচিব লাগে, মোহাৰিব লাগে, নহ'লে বৰ লেতেৰা লেতেৰা দেখাই যায়। মই বোলো সাৰি লওঁ বোলো ৰুমটো। বটল এটাও খালী হৈ আছে, বোলো আগফালে উলিয়াই দিওঁ। ঢাকনাখন মৰা ভাগি থাকিলে, ঢাকনাখন মৰা থাকিলে আকৌ পানী হ'লে আকৌ পানীবোৰ নিদিয়ে, ভৰ্তি আছে বুলি ভাবে। আকৌ মই বোলো ঢাকনাখন খুলি দিওঁ। ঢাকনাখন ইমান টান নহয়, কেঁচি এখন লৈ কাটি পেলাই থৈ আহিলোঁ, তেতিয়াহে আকৌ খালী বুলি ভাবিব। সেই পানীৰ বটল হ'ব লাগিব আৰু। তাৰপৰা মোৰ ঢাকনাখনৰ লগতে লাগি থাকিলোঁ বহুত দেৰি। তাৰপিছত বোলো আকৌ বেদনাখন সাৰি লৈ পিনি সোমাই আহিলোঁ আৰু। পটাপট বোলো ৰুমটো সাৰি লওঁ। বেটাক সেই বিচনাতে বহাই থৈ দিছোঁ। কি কৰিছে কৈছে আৰু, খেলি আছে অকলে অকলে। মই কৈছোঁ নহয়, লগতে উঠি আহি অকণমান শুই থাকিব লাগে। শুই থাকিলে অকণমান কামো হয়, নহ'লে এনেই আমনি নকৰে, কিন্তু এনেই আৰু বাকীবি কৰি থাকে নহয়, কেনকেনাই থাকে, ইফাল ইফাল ঘূৰি ফুৰে। চিঞৰি থাকিবলৈ মন নাযায় আৰু ৰাতিপুৱা ৰাতিপুৱাই। তাৰপৰা ওলাই আৰু ঘৰৰ সাৰি উঠি আহিলোঁ আৰু বিচনাখনৰ অকণমান কাপোৰ চাপোৰো আছিলে। বেটাই আকৌ কেতিয়াবা বিচনাত শুৱেহি নাই। এই কাপোৰখন কাপোৰ দুখন মই আনি থৈ দিওঁ, কম্বল চম্বল তাৰ ভাগৰে হয়। জাপি মেলি কিনাৰ কৰি ল'লোঁ। বেটাই ব্লক কিনি লৈ পিনি তাতে খেলি আছে। মই বোলো আচলৰ মৰ্তনত বৈয়ামবোৰ ইমান ধূলি পৰি থাকে, সেইখিনিও অলপ অলপ মোহাৰি লওঁগৈ, নহ'লে বৰ লেতেৰা লাগে। তেনেকুৱাতে মানুহ এটা আহিলে আকৌ বেড কভাৰ ল'ব নিসুধিছে মোক। মোৰ ৰাতিপুৱা ৰাতিপুৱাই কিনো বেড কভাৰ চাম, নাচাওঁ দেই এতিয়া বোলো, আহিছোঁহে তেনেকৈ কোৱা দেখি তেওঁ নাও দেখি গুচি গ'ল। ৰাতিপুৱাই ল'ব মন নাই যে আহিছোঁ। মোহাৰা হ'ল আৰু, এনেই আৰু অলপ ওপৰৰ পৰা মাৰি দিওঁ, সদায় ধূলি পৰিয়ে থাকে। তাৰপিছতে মোহাৰ মাৰি বেটাৰ ওচৰতে বোলো অকণমান বহোঁগৈ। সি মোক আকৌ খং উঠি আছে, মই গালি পাৰিছিলোঁ যে, সেই মাৰিম কৈছে। মই তুমি মোক মাৰিবা ন? সি আকৌ মোবাইলটোলৈ চাই কেমেৰা অন হৈ আছে, দেখিছে যে মোবাইলতে কৈ আছে মাৰিম মাৰিম। মই তাক কৈ কিনে চুপতি কৰি আছোঁ, তাৰ লগতে বহিছোঁ আৰু। গাড়ীৰ আৱাজবোৰ ইমান শুনা পায় নহয়, ভইচ অভাৰ কৰিবলৈ ঘৰততো সময়ে নাপাওঁ, গৈ পিনি আকৌ ভাত বনাবলৈ হৈয়ে যে, সেইকাৰণে দোকানতে অলপ বোলো কৰি লওঁ বোলো। গাড়ীৰ আৱাজটো আহি থাকে, গাড়ীবোৰ গৈ থাকে যে, সেই বুলি অলপ শুনা পাব আৰু ভইচৰ লগতে। বেটাই মই বহি আছোঁ আৰু খেলি আছোঁ, মুখখন ইমান মিঠা মিঠা লাগে, পেৰ এটা খাই আহিলোঁগৈ। অকণমান কিবা এটা মুখত লৈ থাকিলে ভাল লাগে। তাৰপৰা আহিলে আমাৰ ওচৰৰে আৰু ছোৱালী এজনী, কিবা নিব আহিছে। মই ভিডিঅ' কৰিছোঁ, কিন্তু তাইক খং নকৰিবি বুলি কৈছে। মই মনে মনে কৰিছোঁ, তাইক কৈছোঁ নাই কৰা। তাই আকৌ দেখিব মুখখন লুকুৱাই লুকুৱাই আহিব, ভেজাই লাজ কৰে ভিডিঅ' বনাই। দুপালে ভনী দুখ পালে, ভনী ভনী দুখ পালে, মম কৰিলা? পাপা উঠিলে নাই? পাপা আহিলে, মাতা আকৌ। জলদি আহা আকৌ দিয়া। মাতাচোন, পাপা অহাই নাই ইমান দেৰিলৈকে, শুই উঠাই নাই চাগে। সোনকালে জগাই দিবা জগাই দিবা কৈ নুঠে, আহি পালেহি আৰু। এতিয়া চাহ খাই আছে, উঠি আহি লগ অলপ চাহ খাইছে, কেতিয়া উঠিলে ঠিক নাই। বেটায়ো সেই কুলাৰৰ ৱাৰডালৰ লগত খেলি চেলি যা, টানিয়ে দিয়ে কেতিয়াবা, ভয়ো লাগে। বাপেকৰ লগত যাবলৈ ৰেডি হৈ আছে,
বাপেকে চাহ খোৱা হোৱাই নাই, সি নামি আহিলেই। তাৰপৰা সেই দুইটা ওলাই গৈছে আৰু বাপেকৰ লগত অকণ ফুৰি আহিব। চোতালৰ পৰা গৈ আলিবাটত নামিব, সেয়াই তাৰ কাম সদায় সদায়। নিনিব লাগিলে যিখন চিঞৰ-বাখৰ হয়, সি বাইকত উঠিব পাৰে মোক গালি পাৰিছে, কিবাকিবি কৈছে, যা যা গৈ আছে। ফুৰিব যাব মানে এতিয়া ফুটনি, সদায় বাপেকৰ লগত এপাক ফুৰিলেহে তাৰ শান্তি। সেইটো উঠি গ'লেই কচুগুটি ধুনীয়াকৈ বহিলে, বাইবাই চাইবাই দি দি গৈছে। কিমানবাৰ দূৰত যাব সি, সেইকেইটা আহি পেলাই পানীখিনি দিয়া নাই, নমাই দিয়া বাবা দি দে, বাবা বাবা ভাই পাপা ক'ত গ'ল, পাপা গ'ল নি, পাপা গ'ল নি, পাপা গ'ল নেকি, ঐ আহা, চাহকাম চাহকাম কৰি আছে, এনেই পানীবিলাক কম চাহ কৰি দিছে, ৰঙা চাহ, চাহ এনেই সদায় নিদিওঁ আৰু, কেতিয়াবা খাম বুলি ক'লে পানীবিলাক অকণমান দিওঁ। মনটো পায় আজিকালি কেমেৰা অন কৰাৰ লগে লগে যি টি কৰি থাকিব। কি লাগে বা